पेडल तो आम के रिपेयरिंग पारिम यू आपल शेयर करम आपल भाग यू स्टैंड बाय एलईडी चलि स्टैंड बाय एलईडी टू स्टैंड बाय मैं कर दिल चाह लेमार के बार भाके अलग सब आपके डबल इमेज डबल डबल हो डबल डबल तो आम के भल पार्टो सको चाहे ने डबल इमेज होयार कारण और फुटेजबी एक बार चाहिए तैयार ভিডিও টু আপনাদের চাই দেখবেন ওই টিভিটো একবার খুলে দিছি তো আমি ভোল্টেজ বিলাক স্কেলার বোর্ডৰ ভোল্টেজ বিলাক আমি জুখি লিছো এটা আমি মেইন সাপ্লাই টু চাই লৈছো মেইন সাপ্লাই টু আছে না নাই মেইন সাপ্লাই টু এটো চাই লক 12 ভোল্ট 12 ভোল্ট ওকে তাৰ পিছত আমি চাই লৈছো ভিজুয়াল ভিজুয়ালটো এইটো চাই লোক ভিজুয়াল টেষ্ট পইণ্টত মই চাই লৈছোঁ ভিজুয়ালত আপোনাৰ -9.2 ঠিকে আছে অ'কে আছে এতিয়া আমি আকৌ চাই লৈছোঁ ভিজিএস পইণ্টত এইটো ভিজিএস ভিজিএস পইণ্টত 29 ভোল্ট ঠিকে আছে এতিয়া আমি চাইছোঁ ভিকম ভোল্টেজ ভিকমৰ টেষ্ট পইণ্টটো ক'ত আছে এবাৰ চালোঁ এইটো চাওক ভিকম টেষ্ট পইণ্ট ভিকমত আপোনাৰ 6.7 এইটো ভোল্টেজ ঠিক আছে তাৰপিছত আমি চাই লৈছোঁ আৰু এটা ভিকমৰ টেষ্ট পইণ্ট আছে এইটো চাওক ভিকমৰ টেষ্ট পইণ্ট আৰু এটা আছে এইটোও ভোল্টেজ 6.7 ঠিকে আছে এতিয়া আমি চাইছোঁ যেটো আমি দেখিছোঁ গোটেইখিনি ভোল্টেজে ঠিকে আছে ইয়াতে কোনোবাই এইটো চাই লওক কোনোবাই ইয়াতে চিকেবি লাইনটো কাটি দিছিলে তো চিকেবি লাইনটো মই জৰাই দিছোঁ জৰাই দিয়াৰ পিছতো চেম একে আছে তো আল্টিমেটলি এইটোৰ বেমাৰ ক'ত আছে আমি একবাৰ চাওঁ এইটো আপোনাৰ এ আই চিটো হ'ল আপোনাৰ লেভেল ছিক্সৰ আইচি এই লেভেল ছিক্সৰ আইচিৰ পৰা প্ৰব্লেমটো হৈ আছে বুলি এটা ধাৰণা কৰিব পাৰি এই লেভেল ছিক্সৰ আইচিটোত এইটো চাওক এই এটা টেষ্ট পইণ্ট লেভেল ছিক্সৰ আইচিৰ এইটো ঠিকে আছে এই এটা টেষ্ট পইণ্ট চাওক একবাৰ আপোনাৰ ভিজুৱেল হৈ আছে একবাৰ ভিজুৱেল হৈ আছে কথা হ'ল কি এইটো আমি এইটো আমি এইটো চাওক আৰু এটা টেষ্ট পইণ্ট একবাৰ ভিজুৱেল আৰু একবাৰ ভিজুৱেল হৈ এই টেষ্ট পইণ্টটোত আমি ৰেজিষ্টেঞ্চ আছে এইটো চাওক ৰেজিষ্টেঞ্চ আছে ৰেজিষ্টেঞ্চবিলাক মই উভালি পেলাই দি কানেকশ্যন কৰি আপোনালোকক দেখাই আছোঁ ঠিক আছে চাই থাকিব এতিয়া চাই লওক মই অলপ জুম কৰিছোঁ ইয়াতে এই দুটা ৰেজিষ্টেঞ্চ মই উভলি পেলাই দিছোঁ পেলাই দি মই এবাৰ লাইন দি আপোনালোকক এবাৰ দেখাওঁ চাওঁ বেমাৰটো কেনেকৈ হৈ আছে এইটো মই লাইনৰ ওপৰত সোমাই দিছোঁ
লাইনৰ পৰা ধুমাই দিছোঁ। এতিয়া আমি ষ্টেণ্ড বাই লাইট জ্বলি আছে, এবাৰ বাল না চুটাই, একবাৰ আপুনি চাওক ষ্টেণ্ড বাইটো অন হৈ গৈছে। এতিয়া আমি পিকচাৰটো চাওঁ, পিকচাৰটো আমি কেনেকৈ চাওঁ ধৰচোন অলপ। পিকচাৰটো মোটামুটি ঠিক হৈছে, কিন্তু আপোনাৰ ডাবল ডাবল হৈ আছে। এই ডাবল ডাবলটো আমি ফুৰিব গ'লে, এইটো আপোনাৰ এইটো টিভি, টিভিৰ নাম এইটো চাই লওক, ৱৰ্ল্ডটেক, ৱৰ্ল্ডটেক টিভি, এইটো ৱৰ্ল্ডটেক টিভি 43 ইঞ্চি টিভি চাই লৈছোঁ। যে নহওক, এতিয়া আপোনাৰ বেমাৰটো যদিও ঠিক হৈছে, কিন্তু ডাবল ইমেজ হৈ আছে। এইটো আমি এবাৰ ঠিক কৰিম, চাওক বস্তুটো টিপছোঁ, টিপে এইসব ডাবল ডাবল হৈ আছে। জাম্পিংটো এতিয়া আমাৰ মৰি গৈছে, কিন্তু পিকচাৰ ডাবল হৈছে। এই ডাবলটো আমি কেনেকৈ খেদাব পাৰোঁ একবাৰ চাই লৈছোঁ। যে বন্ধাৰ এতিয়া মই কি কৰিছোঁ, ইয়াতে LC1 LC2 কানেকশ্যন লেভেল ছিক্টাৰ আইচিৰ পৰা LC1 আৰু LC2 কানেকশ্যনটো এটা VGH আৰু এটা VGLত দিছোঁ। দি উঠি ছেটটো মই ৰানিং কৰিছোঁ। এবাৰ আমি পিকচাৰটো চাই লৈছোঁ, ছেটটো ষ্টেণ্ড বাই কৰি লওঁ। ষ্টেণ্ড বাই কৰি আপোনালোকক বাৰু দেখাই আছোঁ। ষ্টেণ্ড বাই হৈ গ'ল, এতিয়া চাওক পিকচাৰটো কেনেকৈ হৈ আছে। অ'কে হৈছে ছেটটো। যদি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে অকণমান ভাল লাগে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰিব। থেংক ইউ।